আজিৰ ভিডিওটো অলপ বিশেষ হবলৈ গৈ আছে। চেণ্ডেলেদি ভিডিওটো আৰম্ভ কৰিছো, ভয় নাখাব দেই। কাৰণ আমাৰ দৈনন্দিন জীৱনত এযোৰ চেণ্ডেলৰ প্ৰয়োজনীয়তা কিমান সেয়া আপোনালোকে গম পায়। কিন্তু এই চেণ্ডেলসমূহ ক'ৰ পৰা আহে বা এই চেণ্ডেলসমূহ ক'ত বনোৱা হয় বা এই চেণ্ডেল যিটো চেণ্ডেলৰ ব্যৱসায় সেয়া আপুনি ঘৰৰ পৰা কৰিব বিচাৰে নেকি, আপুনি নতুন এটা কাম কৰিব বিচাৰে নেকি, নতুন ব্যৱসায় আৰম্ভ কৰিব বিচাৰে নেকি, তেতিয়াহ'লে এই চেণ্ডেল ঘৰতে বনাই আপোনালোকে লাখ লাখ টকা ইনকাম কৰিব পাৰে। অকল চেণ্ডেল বুলি নহয়, আপোনালোকে আমি যে ভোজ খাওঁ পাত, সেই ভোজ খোৱা পাতো কেনেকৈ বনায়, ক'ত বনায়, তাৰ কাৰণে কি কি বস্তুৰ প্ৰয়োজন হয় সেয়া সমগ্ৰ পৰিৱেশ মই দেখুৱাম। মোৰ লগত দাদা আছে, আজি দাদাৰ ফেক্টৰীত আহিছো। এয়া চেণ্ডেল, এই চেণ্ডেল আপুনি খুব ধুনীয়া এটা পদক্ষেপ লৈছে, চেণ্ডেলৰ ব্যৱসায় আপুনি কৰি আছে আৰু লগতে ভোজ খোৱা পাতৰ ব্যৱসায় কৰি আছে। এতিয়া কথাটো হ'ল, এই চেণ্ডেল যে বনায় ইয়াক কেনেকৈ বনোৱা হয়, ইয়াৰ কাৰণে কি কি মেটেৰিয়েল লাগে আমাৰ সাধাৰণ ৰাইজে নাজানে। কিন্তু আমি সদায় চেণ্ডেল পিন্ধো, চেণ্ডেলৰ ফিটা চিঙে, এই চেণ্ডেলৰ ফিটা কেনেকে বনোৱা হয়, এই সমগ্ৰ গোটেই কথাখিনি দাদাই দেখুৱাই যাব। প্ৰথমতে আমাৰ এই এটা কথা কওক যে এই চেণ্ডেলযোৰ বনাবৰ কাৰণে কি কি বস্তুৰ প্ৰয়োজন হয়। এতিয়া আপোনাক এই চেণ্ডেলটো বনাব গ'লে প্ৰথমত আপোনাৰ মেচিন লাগিব, তাৰপিছত আপোনাৰ ৰ মেটেৰিয়েল লাগিল, ইটা লাগিলে, কেমিকেল লাগিলে, গোটেইখিনি বস্তু আপোনালোকে ইয়াত মোৰ ইয়াতে আহিলে মই ধুনীয়াকে। অ'কে, কেনেকুৱা ধৰণৰ মেচিন প্ৰথমতে কওঁ, যদি এই ব্যৱসায়টো আপোনালোকে যদি আৰম্ভ কৰিব বিচাৰে, দাদাৰ কণ্টেক্ট নাম্বাৰ মই স্ক্ৰীণত দি থৈছোঁ, আপোনালোকে খুব কম পইচাৰ পৰা, মিনিমাম কিমান টকাৰ পৰা, মিনিমাম আপুনি 25,000 পৰা ষ্টাৰ্ট কৰিব। 25,000 টকাৰ পৰা, 25,000 টকাৰো কি, 25,000 টকাৰ পৰা আপুনি ঘৰতে এটা ব্যৱসায় আৰম্ভ কৰিব পাৰে, লাখপতিও হৈ যাব পাৰে দাদাৰ নিচিনা। এতিয়া আহকচোন আমি কেনেকৈ কি বনাই গোটেই বস্তুবিলাক কওঁ। কিবা কিবি মেচিনৰ প্ৰয়োজন হয় এই বস্তুবিলাক বনাবৰ কাৰণে, এই বস্তু নহয় সকলো বস্তু বনাবৰ কাৰণেতো মেচিন লাগিবই। দাদাই ক'ব যে ইমানবিলাক যে মেচিন আছে এই অকল চেণ্ডেলৰ নে, আৰু গোটেই চেণ্ডেলৰ হাইখিনি চেণ্ডেল আছে, পেপাৰ প্লেটৰ আছে, দুটা পাব। প্ৰথমতে চেণ্ডেলৰ, প্ৰথমত মই চেণ্ডেলটো কৈ আছো। অ'কে, এইটো আপোনাৰ চেণ্ডেলৰ মিনি হাইড্ৰলিক মেচিন হয়। অ'কে, এইটো মিনি হাইড্ৰলিক, খুব মানে ভাল কোৱালিটিৰ মেচিন হয়, আৰু এই মেচিনটোত আপুনি এদিনত 1,000-1,200 পিয়াৰ আপুনি প্ৰডাকশ্যন কৰিব পাৰিব। 1,000 চেণ্ডেল এদিনত বনাব পাৰিব, এদিনত বনাব পাৰিব। মই বনাই দেখাই দিম ইয়াতে, কোনো অসুবিধা নাই। তাৰপিছত আপুনি এইটো আছে বিয়াৰিং থকা মেচিন, এইটো বিয়াৰিং, এইটো বিয়াৰিং আছে, এইটো আপোনাৰ বিয়াৰিং থকা আছে। অ'কে, এইফালে আছে আপোনাৰ স্প্ৰিং থকা মেচিন আছে, স্প্ৰিং থকা মেচিন, স্প্ৰিং থকাটো এই ইয়াতে আছে, এইটো স্প্ৰিং থকা, এইবিলাক স্প্ৰিং থকা। আচ্ছা আচ্ছা আচ্ছা, একদম খুব কম পইচাৰ ভিতৰতে আপোনালোকে গ্ৰাইণ্ডাৰ হৈ গ'ল, ইয়াৰ লগত পলিছ কৰা অলপ বস্তু থাকিব, তাৰপিছত আপোনাৰ ফিতা লগা এটা হুক পাব, আৰু ইয়াৰ পিছত আপোনালোকে এনেকুৱা ধৰণৰ আপোনাৰ ফৰ্মা নহয়, এইটো ডাই বুলি কয়, চাইজ ৱাইজ ডাই পাব, এইটো যেনেকুৱা জেন্সৰ 6 নম্বৰ আছে, 6, 7, 8, 9 এনেকুৱা যিমান যি চাইজ লাগে, বাচ্চাৰ পৰা আৰম্ভ কৰি গোটেইখিনি চাইজ পাই যাব। এটা মেচিনৰ ছেটৰ লগতে গোটেইখিনি বস্তু পাব, গোটেইখিনি ছেটটো মিলাই আপোনাৰ 25,000 টকা। আপোনাৰ এক্সট্ৰা আৰু কোনো পইচা দিব নালাগে, যে এইটোৰ কাৰণে এক্সট্ৰা দিব লাগে, এইটোৰ কাৰণে এক্সট্ৰা দিব নহয় নহয় নহয়, ৰ মেটেৰিয়েল কিনিও পাব লগত, ৰ মেটেৰিয়েল নাপায়, ৰ মেটেৰিয়েলটো আপুনি এক্সট্ৰা ল'ব লাগিব। আচ্ছা, বিজনেছটো যদি আপুনি ষ্টাৰ্ট কৰিব বিচাৰিছে, মিনিমাম আপুনি 25,000 হ'লে আপোনাৰ বিজনেছটো ষ্টাৰ্ট হৈ যাব। আচ্ছা আচ্ছা, তাৰপিছত আপুনি যিমান ওপৰত যায় দিন যাব, সেইটো আপোনাৰ নিজৰ কথা, নিজৰ কথা। মানে 25,000 টকাত এদিনত 1,000 জোৰ চেণ্ডেল বনাব পাৰে, সেইটো মেনুৱেল হৈ গ'লে তেতিয়া ইমান প্ৰডাকশ্যন নিদিয়ে, যদি হাইড্ৰলিক লয় তেতিয়াহে আপুনি। আচ্ছা আচ্ছা, মেনুৱেল হ'লে কিমান দিব, মেনুৱেল হ'লে ধৰক 100-150 পিয়াৰ এনে বনাব পাৰে, আপোনাৰ পছন্দ। এটা মানুহে যদি 25,000 টকা ইনভেষ্ট কৰে ইয়াতে, তেওঁ মান্থলি মোটামুটি 25,000-30,000-40,000 টকা ইনকাম কৰিব, ঘৰত বহি থাকি এমাহতে মেচিনটো উঠি যাব, আৰামত উঠি যাব। বাপৰে বাপ, তো যদি মেচিন আপোনালোকক লাগে তেনেকুৱা মেচিন, আপোনালোকে ইয়াৰ পৰা যোগাযোগ কৰি, দাদাৰ লগত যোগাযোগ কৰি আপোনালোকে নিব পাৰে, ৰ মেটেৰিয়েল আপোনাৰ তাত পাব, গোটেইখিনি জেড বস্তু পাব, পলিথিনৰ পৰা আৰম্ভ কৰি কেমিকেলৰ পৰা যিমান বস্তু লাগে, ক'তো যাব নালাগে, অকল আপুনি মোৰ লগত আহি যোগাযোগ কৰক, যোনে ল'ব বিচাৰিছে তেওঁ আহি যোগাযোগ কৰক, মই গোটেইখিনি তেওঁক ধুনীয়াকে বুজাই দিম, কাটি মেলি ইয়াতে দেখাই দিম, আৰু কেনেকুৱা কি কি বস্তু লাগিব, গোটেইখিনি ক'তো যাব নালাগিব। আৰু মই লগতে আপোনালোকক ছাইডৰ স্ক্ৰীণত দেখুৱাই থৈছো যে মেচিনটো কেনেকৈ ব্যৱহাৰ কৰে বা কাটিং চাটিংবিলাক কেনেকুৱা কৰে। এতিয়া আপোনালোকে ভাবিব পাৰে যে এই ফুলাম ফুলাম এই চেণ্ডেলবিলাক কেনেকৈ বনায়, এই ফুলটোনো কেনেকৈ কৰে, কোনোবাই আৰ্ট কৰে নেকি, কিবা ৰং কৰে নেকি, এটা কেনেকৈ কৰে। এইটো ধৰক এনেকুৱা ধৰণৰ আপোনাৰ হেৰি আহিব, প্ৰিণ্টিং বোৰ্ড বুলি কয়, স্ক্ৰীণ প্ৰিণ্টিং বুলি কয়। অ'কে, ইয়াতে আপুনি কালাৰ দি চেণ্ডেলটো তলত এনেকে দি জাষ্ট এনেকে টানি দিলেই আপোনাৰ লগে লগে প্ৰিণ্ট হৈ যাব, যিকোনো প্ৰিণ্ট, যিকোনো ফুল আছে, আপোনাৰ নিজৰ নাম ব্ৰেণ্ড কিবা দিলে যেনেকে আপোনালোকে ধৰক কৈছো যে আজিকালি চেণ্ডেলতো ইউটিউব বুলি লিখা থাকে, লাভশ্ৰী লিখা থাকে, প্ৰেমিকাৰ নাম লিখা থাকে, সলমান খানৰ নাম লিখা থাকে, যাৰে হলেও আছে, আপোনালোকৰ নিজৰ নামো লিখি ল'ব পাৰিব চেণ্ডেলত, কথাই নাই, সেইটো নিজৰ চইচ, নিজৰ চইচ।
হেতু দিলে তেও প্র্যাকটিক্যাল আইলে মই তে ধুনিয়া কে বস্তু কি কই দিলে তে বুঝি পাই যাব ভালকে ওকে খুব ইজি এক জোড় স্যান্ডেল প্রিন্ট করাতে 50 পয়সা খরচ হবে মাত্র 50 পয়সা 50 পয়সা এনে মই এটা আপনা কথা হল কব পাই সাকে এজোর স্যান্ডেল বানাতে এনে কিমান মান টাকা খরচ এইটু আপনার কোয়ালিটির উপর ডিপেন্ড করে 30 35 টাকার পর আপনি স্টার্ট করিব পারিব জীবন উপর যায় 60 তো হেজোর আপনি আগে আরামসে 100 120 টাকা বিক্রি হবে আরামত আরামত মার্কেটত তো আজি কালি অল 5 পিনর এনে কো যদি ফিতা দি আপনি স্যান্ডেল টু বানায় এনে 200 250 টাকা দাম আছে কিন্তু সেম মাল সেম কোয়ালিটি বস্তু পাবো মোরেতে আপনার 60 টাকা রেডি হয়ে যাবে তোমার বাপ রে বাপ তাহলে 60 টাকা বনাই মেলি আপনাদেরকে 200 টাকা দিব হ্যাঁ আর মাল দিম মই গ্যারান্টি দিম কোন মাল যদি আপনার স্যান্ডেল লাস্টিং না হয় যেটু মই গ্যারান্টি দি দিম সেই মালটো যদি লাস্টিং না হয় তে ঘুরি আইলে তে মক কব পারিব কোনো অসুবিধা নাই নিশ্চয় আর কন্টাক্ট নাম্বার দিয়ে দিছো কিবা অসুবিধা হলে তেও ফোন করিব মেশিন আপনাদেরকে পাবো স্যান্ডেল বনোয়া হোক বা প্লেট আমি ভোজপা যেটু প্লেট মই আকৌ কৈছো হে প্লেট যদি বনোয়া মেশিন লাগে স্যান্ডেল বনোয়া যদি মেশিন লাগে আপনাদেরকে ইয়াত পাবো এবিলাক র মেটেরিয়াল আছে ইয়ার পর আপনাদেরকে ফিটা সিটা যেনেকুৱা কোয়ালিটির ফিটা লাগে আপনাদেরকে ইয়ার পর লব পারিব যেনেকুৱা ধৰণক লাগে কম দামি বেছি দামি সব ফিটা ইয়াত আপনাদেরকে পাবো তার লগতে আৰু এটা বস্তু প্রয়োজন হয় স্যান্ডেল বনোয়ার কারণে যেটু এই বস্তুটো এই মালটো এই মালটো এই মালটো এটি নেকি আচ্ছা এটো ধৰক কোয়ালিটি ধৰক এটো এক কোয়ালিটি ডিজাইন আছে এটো এটা ডিজাইন আছে এটো এটা ডিজাইন আছে তো ডিজাইন বিছে দামটো বেলেক বেলেক হ্যাঁ বেলেক বেলেক দাম আছে কোয়ালিটি আছে এনেকুৱা হয়তো আপনি কিছুমান ধৰক কাটিলে প্লেন ওলাব কিন্তু এবিলাকত আপনার তিনটা চারটা কালার আছে মানে এটো নিছিনা এটো নিছিনা ওকে ডিজাইনটো আইলে অটোমেটিক বস্তু দেখাত ভাল হবে তাহলে এটোই এটো আৰু হ'ব গলে এটো আচ্ছা কোয়ালিটি এটো বেলেক আছে এটো বেলেক আছে এটো আপনি ডিজাইন লাগিলে এবিলাক ডিজাইন পাই যাব আচ্ছা যেনেকুৱা ডিজাইন লাগে যেনেকুৱা আমাৰ যে অলপ স্যান্ডেল পিন্ডি জানো পিন্ডি পিন্ডি থাকে যে স্যান্ডেলৰ যেবিলাক ডিজাইন আহে এবিলাক মার্কেটৰ যেটো ডিজাইন পাবো মৰিয়াতে এটো ডিজাইন আহে আচ্ছা আচ্ছা এটো এটা ডিজাইন আছে এটো এটা ডিজাইন আছে ওকে মাল্টি কালার আৰু মাল আছে মোৰ বেলেক গোডাউন আছে তাতে গোটেইখিনি মাল আপোনালোকে আহিলে চাব পাৰে জি জেনুকা ধৰণৰ বস্তু লাগে জেনুকা ধৰণৰ ডিজাইন ডিজাইনটো আপোনালোকে কম পালে নিজে গৈ আপোনালোকে মেশিন যেতিয়া লৈ যাব সেই মতে ডিজাইনৰ আপোনালোকে কৈ লব পাৰিব আৰু জেনুকা ধৰণৰ জি লাগে মুঠতে আপোনালোকে দাদাৰ লগত যোগাযোগ কৰিলে সকলোখিনি বস্তু পাব এটা কম পইচাৰ এটা ভাল ব্যৱহাৰ আৰম্ভ কৰিব পাৰে একদম ধুনিয়াকৈ কাৰণ মই এটো কৈছো যে লকডাউনৰ পিছত মানুহবিলাকৰ ঢেৰ অভাৱ হৈছে বহুতৰ দোকান বন্ধ হল কিবা হল এটো কাৰণে কোনো দোকানৰ প্ৰয়োজন নাই ন নিজৰ ঘৰৰ পৰা আৰম্ভ কৰি কেনে আপুনি মার্কেট কৰি থাকক কোনো অসুবিধা নাই ঘৰৰ পৰা মাল লৈ যাব আপোনাৰ আৰু এনেকুৱা কিছুমান আছে মোৰ পৰা এটা মেচিন লৈ এতিয়া বৰ্তমান তে তিনিটা চারটা মেচিন চলাই আছে এতিয়া মানুষ রাখিছে প্রথমত নিজে করেছে লাস্টতে দুটা তিনটা কর্মচারী খাটাই আছে মেইনলি আপনাদের পেপার প্লেট যেটু পেপার প্লেটের যেটু এই মেশিনটা আপনাদের যদি লয় এটু মোর তাতে পাবো গোটেই মেটেরিয়ালস পাবো কেনেকে থাল বনা কি হয় এটা মই স্ক্রিনে দেখাই দিই আর স্ক্রিনে দেখি আছে আপনাদের এটা হেকট মই আর একটা কথা জানিবলে বিচাৰিছো যেটু কাস্টমার হিসাবে আপনি যেটা স্যান্ডেল আছে কিনিব আপনাদের তো একটা বক্সৰ ভিতর নিবলে নিশ্চয় বিচাৰিব তো সেই বক্সটো কত পাবো বক্সটো মোর তাতে আপনাদের পাই যাব এনেকুৱা স্যান্ডেল কার্টুন এটা ভিতর থাকে তো কার্টুন কার্টুন আপনি যেটু ডিজাইন করে দিয়ে আপনি নিজে ডিজাইন করব পারে মোক দিব মই বানাই দিম নহলে আপনি মোক ডিজাইন করে দিলে মই বানাই দিব বক্স পাই যাব আপনি 6 টাকার পর আপনাদের বক্স পাই যাব মানে বাপ রে বাপ তার মানে ধরক এজোর স্যান্ডেল একদম মিনিমাম এজোর স্যান্ডেল 40 টাকাত আপনার রেডি হয়ে যাব যেজোর স্যান্ডেল আপনি মিনিমাম মিনিমাম মই কৈছো বিকি হব আৰু 100 টকাৰ ওপৰত এই স্যান্ডেলটো যদি আপুনি এনেকুৱা ধৰক প্লেন চিটৰ যদি আপোনালোকে বনায় এজোৰ স্যান্ডেলত আপোনাৰ 22 টকা 50 পইচাকে খৰচ হ'ব আচ্ছা কাটিংত অনলি 22 টকা 50 মানে 900 টকাত 40 পিয়াৰ ওলাব আচ্ছা এটা সিট যদি আপনি এনেকুৱা লয় দাম হল 900 টকা আপনার পিয়ার ওলাব 40 জোৰ মানে এনেকুৱা এখন হ্যাঁ এনেকুৱা এটো নহয় এটো ডাঙৰ আছে ডাঙৰ আচ্ছা এটো আপোনাৰ এটো এই এনেকুৱা প্লেন ডিজাইনৰ যদি লয় একজোৰ স্যান্ডেল কাটোতে আপোনাৰ 22 টকা 50 পইচা খৰচ হ'ব প্লাছ ফিতাটো আপুনি জি লগাই হেতু প্লাছ 50 টকা এড হৈ যাব মানে একজোৰত 900 টকা 40 পিয়াৰৰ সিট পাব আপোনাৰ বাহ ঘৰৰ পৰা আপোনালোকে আৰম্ভ কৰিব পাৰে খুব সুন্দৰ এটা স্যান্ডেলৰ ব্যৱসায় মোৰ শুনি বিৰাট ভাল লাগিল এটা এনেকুৱা লাগিছে যেন ব্যৱসায়টো মই নিজৰ মোৰ ঘৰৰ পৰা আৰম্ভ কৰিছো খুব কম সময়ৰ ভিতৰত হয়তো মই এই ব্যৱসায়টো আৰম্ভ কৰিব পাৰোঁ আজি দাদাৰ তাত আহি মোৰ খুব বেছি ভাল লাগিলে ইমানখিনি বস্তু দেখিলোঁ সদায় আমি ব্যৱহাৰ কৰি থকা চেণ্ডেলযোৰনো কেনেকৈ বনায় বস্তুটো আমি জনা নাছিলোঁ এতিয়া আমি শিকিলোঁ জানিলোঁ বুজিলোঁ আপোনালোককো জনোৱাৰ চেষ্টা কৰিলোঁ যদি আপোনালোকক লাগে আপোনালোকে যদি ব্যৱসায় আৰম্ভ কৰিম বুলি ভাবিছে তেতিয়াহ'লে আহক ইয়াৰ পৰা দাদাৰ লগত যোগাযোগ কৰক আৰু ধুনীয়াকৈ মেচিনৰ সৈতে গোটেই বস্তু উঠাই নি ঘৰতে আৰম্ভ কৰক চেণ্ডেলৰ ফেক্টৰী